ভুলুকা বা এটা বাঁহ হৈ থকা নাই, ভুলুকা বা এটা বাঁহ হৈ থকা নাই, ভুলুকা বা অসমীয়াৰ আবেগ, অসমীয়াৰ অস্তিত্ব বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত। পৰিৱৰ্তন শব্দটো শুনিবলৈ বৰ ভাল, কিন্তু হৈছে বাল। আৰু এই পৰিৱৰ্তন হোৱালৈকে আমি বালৰো জীয়াই নাথাকোঁ কেলা। মনত ৰাখিব, আমি নতুন প্ৰজন্ম হয়, আমি ইচ্ছা কৰিলে দেশ সলাবও পাৰোঁ, জ্বলাবও পাৰোঁ। আজিকালি আজিকালি আড্ডা নামাৰে ল'ৰা ছোৱালীয়ে, আজিকালি নিজৰ নিজৰ ধৰণে থাকে, নিজৰ নিজৰ লাইফ ষ্টাইল, নিজৰ লেপটপ লৈ বিজি থাকে, আড্ডাটো লাগে। আড্ডা নহ'লে সেই বস্তুটো জন্ম নহয়। এটা কথা, মই একদম চিধা মানুহ, মোৰ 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 কোনো ঘেণ্টা, মই কাকো খাতি নকৰোঁ পৃথিৱীৰ কথা। আপোনালোকে মোক পইচা দিব নালাগে। দুজনী ছোৱালী আছিলে, এজনৰ নাম জোনমণি, এজনৰ ৰুণজুন। মই দুইজনকে লাইন মাৰিছিলোঁ, সেইকাৰণে লিখিছিলো জোনমণি ৰুণজুন তেতিয়া চকু জোন। মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই, মোৰ কোনো ভগৱান নাই, মই প্লিজ don't disturb me, if you disturb me I'll shoot you, who the fuck you are? ভুলুকাবা এটা বাঁহ হৈ থকা নাই, ভুলুকাবা এটা বাঁহ হৈ থকা নাই, ভুলুকাবা অসমীয়াৰ আবেগ, অসমীয়াৰ অস্তিত্ব বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত। সৰু কালটো কোনো পাহৰিব নোৱাৰে, পাখি মেলি যাউৰি আকৌ উৰি যাবলৈ মন যায়। ক্লাছ ফাইভ, ক্লাছ ছিক্স, ক্লাছ ছেভেন। পৰিৱৰ্তন শব্দটো শুনিবলৈ বৰ ভাল, কিন্তু হৈছে বাল। আৰু এই পৰিৱৰ্তন হোৱালৈকে আমি বালৰো জীয়াই নাথাকোঁ কেলা। আজিকালি আজিকালি আড্ডা নামাৰে ল'ৰা ছোৱালীয়ে, আজিকালি নিজৰ নিজৰ ধৰণে থাকে, নিজৰ নিজৰ লাইফ ষ্টাইল, নিজৰ লেপটপ লৈ বিজি থাকে, আড্ডাটো লাগে। আড্ডা নহ'লে সেই বস্তুটো জন্ম নহয়। প্লিজ ডোন্ট ডিষ্টাৰ্ব মি, ইফ ইউ ডিষ্টাৰ্ব মি আইল শ্বুট ইউ, হু দ্য ফাক ইউ আর? ভুলুকাবা এটা বাঁহ হৈ থকা নাই, ভুলুকাবা এটা বাঁহ হৈ থকা নাই, ভুলুকাবা অসমীয়াৰ আবেগ, অসমীয়াৰ অস্তিত্ব বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত।